আনকেনে মই স্টাইল বনাইছো আজি অসমৰ অতি জনপ্ৰিয় আনুষ্ঠানিক তথা ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ সুদক্ষ পৰিচালনাত সম্পাদিত সফলা নামৰ আলোচনীখনৰ ওপৰত মই এটি চলচিত কবিতা আবৃত্তি কৰিবলৈ আগবাঢ়ি আহিছোঁ। ফুল ভাংগি গ'লে নিশ্চয় আঙুলিয়াই দিব বুলি আশা ৰাখিছোঁ। কবিতা বৰ পোহা গামোচাৰে মেৰা পিতাই হাতৰ ফুল ফুল কৰাৰ দিনাই খুজিছিলোঁ জনজাতি সংস্কৃতি যদি পথাৰ হয় কেঁচা মাটি সুবাসী সজনা সংস্কৃতি যদি গান হয় শব্দ ৰাণী ৰাজধানী গৰা সজাবা সংস্কৃতি যদি মন্ত্ৰ হয় মানৱতাৰে পূৰ